নমস্কাৰ আজি এই ভিডিঅ'ত আপোনালোকক দেখুৱাম যে আপোনালোকে নতুনকৈ কেনেদৰে প্ৰধানমন্ত্ৰী মাতৃ বন্দনা যোজনা আঁচনিৰ বাবে এপ্লাই কৰিব পাৰিব এই আঁচনি অসমত পুনৰ নতুনকৈ আৰম্ভ হৈছে আপুনি এই আঁচনি কেনেদৰে সুযোগ ল'ব পাৰিব সকলোখিনি দেখুৱাম ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈ চাই থাকিব প্ৰথমে আপোনাৰ নিজৰ মোবাইলৰ বা কম্পিউটাৰৰ যিকোনো এটা ব্ৰাউজাৰ অন কৰিব অন কৰাৰ পিছত গুগলত ছাৰ্চ কৰি দিব পি ডাবল এম ভি ৱাই বুলি চাৰ্চ কৰি দিব তাৰপিছত আপোনালোকে তললৈ স্কল্যন কৰিব তাৰপিছত আপোনালোকে দেখা পাব যে প্ৰধানমন্ত্ৰী মাতৃ বননা যোজনা হোম আপোনালোকে ইয়াত ক্লিক কৰি দিব তাৰপিছত তললৈ স্কুল অন কৰিব আপোনালোকে চিটিজেন লগ ইন বুলি এটা অপশ্যন পাব সেই অপশ্যনটোত আপোনালোকে ক্লিক কৰি দিব তাৰপিছত এফালে থাকিব পি ডাবল এম ভি ৱাই আৰু এফালে থাকিব চিটিজেন লগ ইন আপোনালোকে চিটিজেন লগ ইনত ট্ৰিক মাৰ্ক দিব তাৰপিছত ইয়াত আপোনাৰ মোবাইল নম্বৰটো বহুৱাই দিব বহোৱাৰ পিছত আপোনালোকে ভেৰিফাইড ক্লিক কৰি দিব তাৰপিছত আপোনালোকৰ ৰেজিষ্টাৰ মোবাইলত এটা অ' টি পি আহিব তাৰপিছত কেপচাৰ ক'ডটো চাই চাই ইয়াত বহুৱাই দিব তাৰপিছত ভেলিডেটত ক্লিক কৰি দিব তাৰপিছত আপোনালোকৰ সন্মুখত এনেদৰে এখন পেজ অ'পেন হ'ব আপোনালোকে থ্ৰী লাইনত ক্লিক কৰি দিব তাৰপিছত আপোনালোকে ডাটা এণ্ট্ৰিত ক্লিক কৰিব তাৰপিছত আপোনালোকে বেনিফিচিয়াৰী ৰেজিষ্ট্ৰেশ্যন ইয়াত আপোনালোকে ক্লিক কৰি দিব ক্লিক কৰাৰ পিছত আপোনালোকে দেখুৱাব যে বেনিফিচিয়াৰী ৰেজিষ্ট্ৰেশ্যন এখন নতুন ফৰ্ম আপোনালোকৰ সন্মুখত ওলাব আপোনালোকে এই ফৰ্মখন ফিল আপ কৰিব লাগিব প্ৰথমে আপোনালোকৰ পাৰ্চনেল প্ৰফাইল এইখিনি ফিল আপ কৰিব লাগিব যিগৰাকী ব্যক্তিৰ আঁচনিৰ বাবে এপ্লাই কৰিছে তেওঁক সুধিছে যে তেওঁ কিবা চৰকাৰী চাকৰি কৰে নেকি যদি নাই তেনেহ'লে আপোনালোকে ন' অপশ্যনটো থাকিব দিব প্ৰথম শিশুৰ বাবে এপ্লাই কৰিব বিচাৰিছেনে দ্বিতীয় শিশুৰ বাবে এপ্লাই কৰিব বিচাৰিছে আপোনালোকে ইয়াত চিলেক্ট কৰি ল'ব ফাৰ্ষ্ট হ'লে ফাৰ্ষ্ট দিব ছেকেণ্ড হ'লে ছেকেণ্ড দিব তাৰপিছত নাম্বাৰ অফ লিভিং চিলড্ৰেন ইয়াত আপোনালোকে ক্লিক কৰিব আপোনাৰ কেইটা ল'ৰা ছোৱালী আছে সেইটো চিলেক্ট কৰিব তাৰপিছত যিজনৰ এপ্লাই কৰিছে তেওঁৰ আধাৰ কাৰ্ড আছে নাই সেইটো চিলেক্ট কৰিব যদি আছে তেনেহ'লে এছ দিব যদি নাই তেনেহ'লে ন' দিব যদি আধাৰ কাৰ্ড আছে তেওঁৰ ইয়াত আধাৰ কাৰ্ডৰ নামটো চাই চাই বহুৱাই দিব তাৰপিছত ইয়াত আধাৰ কাৰ্ডৰ নম্বৰটো বহুৱাই দিব তাৰপিছত ডেট অফ বাৰ্থটো বঢ়োৱাই দিব বয়স কিমান হৈছে সেইটো বঢ়োৱাই দিব তাৰপিছত কেটেগৰীটো আপোনালোকে চিলেক্ট কৰি ল'ব আপোনালোকৰ কাষ্ট কি হয় আডাৰ্ছ এছ চি এছ টি তাৰপিছত ইয়াত মোবাইল নম্বৰটো বহুৱাই দিব তাৰপিছত তললৈ স্কলন কৰিব এলিজিবিলিটি প্ৰুফ আপোনালোকে ইয়াত প্ৰুফ দিব লাগিব আপোনালোকৰ যদি জব কাৰ্ড আছে জব কাৰ্ডো দিব পাৰিব নাইবা ইয়াত যিটো আপোনাৰ ডকুমেণ্টছ হয় সেইটো দিব পাৰিব যদি আপোনাৰ ই চু এম আছে তেনেহ'লে আপুনি ই চি এম কাৰ্ডো দিব পাৰিব নাইবা আপুনি ৰেচন কাৰ্ডো দিব পাৰিব মই ইয়াত ই চি এম কাৰ্ড চিলেক্ট কৰি দিছোঁ তাৰপিছত ইয়াত আপোনাৰ ই চু এম কাৰ্ডৰ নম্বৰটো বহুৱাই দিব যদি আপুনি ৰেচন কাৰ্ড দিয়ে ৰেচন কাৰ্ডৰ নম্বৰটো বহুৱাই দিব তাৰপিছত আপুনি ইয়াত ৰেচম কাৰ্ড নাইবা ৰেচন কাৰ্ডখন পি ডি এফ কৰি ইয়াত আপলোড দি দিব তাৰপিছত ইম্পৰ্টেণ্ট ডেটছ এম চি পি কাৰ্ড ডিটেইলছ এই এম চি পি কাৰ্ডছ এইখিনি আপুনি আশাৰ ওচৰত পাই যাব যি আপোনাৰ ঘৰৰ ওচৰত যদি আশা আছে তেওঁলোকৰ ওচৰত এই গোটেইখিনি ডিটেইলছ পাই যাব তেওঁলোকৰ পৰা সেইখিনি লিখি আনি ইয়াত আপোনালোকে ফিল আপ কৰিব পাৰিব এম চি টি এছ ইয়াত আপোনালোকে এইখিনি ডিটেইলছ ফিল আপ কৰিব পাৰিব এম চি পি কাৰ্ড ৰেজিষ্ট্ৰেশ্যন ডেট এইখিনিও আপোনালোকে তাৰ পৰা ফিল আপ কৰিব পাৰিব লাষ্ট মেনষ্টোৰেল পিৰিয়ড এইখিনিও আপোনালোকে তাৰ পৰা ফিল আপ কৰিব পাৰিব এণ্টি নাটাল চেক আপ তাৰ পৰা আপ কৰিব পাৰিব হেজ দা চিলড্ৰেন বিন ব্ৰাউন আপোনাৰ ল'ৰা ছোৱালীটোৰ ইয়াত ক'ত জন্ম হৈছে সেইখিনি বহাব লাগিব এক্সুৱেল ডেট অফ চিলড্ৰেন আপোনাৰ ল'ৰা ছোৱালীজনৰ ডেট অফ বাৰ্থটো বহাই দিব তাৰপিছত নাম্বাৰ অফ চিলড্ৰেন ব্ৰন ইন ডিছ প্ৰেগনেঞ্চি আপোনালোকে এইটো চিলেক্ট ক্লিক কৰিব আপোনাৰ কেইজন ল'ৰা ছোৱালী আছে সেইটো চিলেক্ট কৰিব তাৰপিছত তললৈ স্কুলত কৰিব টাইপ অফ ইনষ্টিটিউট অফ চিলড্ৰেন বাৰ্থ আপোনাৰ ল'ৰা ছোৱালীটো ক'ত জন্ম হৈছে সেইটো চিলেক্ট কৰিব অংগনবাড়ী চেণ্টাৰ গভাৰ্মেণ্ট হস্পিটেল হোম আডাৰ প্ৰাইভেট হস্পিটেল টেনশ্বিপ আপোনাৰ যিটো হয় সেইটো চিলেক্ট কৰি ল'ব তাৰপিছত নেম অফ ইনষ্টিটিউট অফ চাইল্ড বাৰ্থ ক'ত জন্ম হৈছে সেই নামটো লিখি দিব ঠাইখনৰ নামটো তাৰপিছত ল'ৰা নে ছোৱালী সেইটো চিলেক্ট কৰিব তাৰপিছত ছেকেণ্ড চাইল্ড জেণ্ডাৰ ছেকেণ্ড ল'ৰা ছোৱালীজন ল'ৰা নে ছোৱালী সেইটো চিলেক্ট কৰিব যদি আপোনাৰ প্ৰথম আছে তেনেহ'লে আপুনি প্ৰথমটো চিলেক্ট কৰি ল'ব তাৰপিছত তললৈ স্কুল এণ্ট কৰিব যিজন ব্যক্তিয়ে এপ্লাই কৰিছে তেওঁৰ প্ৰেজেণ্ট এড্ৰেছ ইয়াত ফিল আপ কৰিব এৰিয়া ৰুৰেল আৰবেন তেওঁ গাঁৱলীয়া নে চহৰীয়া সেইটো চিলেক্ট কৰিব যদি গাঁৱলীয়া হয় তেনেহ'লে ৰুৰেল চিলেক্ট কৰিব আৰু চহৰীয়া হ'লে তেনেহ'লে আৰবেনটো চিলেক্ট কৰিব তাৰপিছত তেওঁৰ এড্ৰেছ বহুৱাই দিব তাৰপিছত ষ্টেটটো চিলেক্ট কৰি ল'ব তাৰপিছত ডিষ্ট্ৰিকটো চিলেক্ট কৰিব তাৰপিছত ব্লকটো চিলেক্ট কৰিব তাৰপিছত ইয়াত ভিলেজটো চিলেক্ট কৰি ল'ব তাৰপিছত পিনক'ডটো বঢ়াই দিব তাৰপিছত একাউণ্ট ডিটেইলছ ইয়াত আপোনালোকৰ বেংক একাউণ্ট ডিটেইলছ দিব লাগিব যদি প'ষ্ট অফিচৰ হয় তেনেহ'লে প'ষ্ট অফিচৰ ডিটেইলছ দি দিব আৰু যদি বেংকৰ হয় তেনেহ'লে বেংকৰ ডিটেইলছ দি দিব ইয়াত আই এফ চি ক'ডটো বঢ়াই দিব তাৰপাছত ইয়াত ব্ৰাঞ্চ নেমটো বঢ়াই দিব তাৰপিছত ইয়াত বেংক একাউণ্ট নামটো বঢ়াই দিব যাৰ নামত বেংক একাউণ্ট আছে তাৰপিছত ইয়াত একাউণ্ট নাম্বাৰটো বঢ়াই দিব তাৰপিছত ছাবমিটত ক্লিক কৰিব ছাবমিটত ক্লিক কৰাৰ লগতে আপোনালোকৰ ওচৰত এখন ৰিফাৰেঞ্চ নম্বৰ পাব বা একনলজিমিন নম্বৰ পাব সেই ৰিচিপ্টখন আপোনালোকে স্ক্ৰীণশ্বট মাৰি ৰাখিব নাইবা লিখি ৰাখিব তাৰপিছত আপোনালোকে থ্ৰী টুটত গৈ আপোনালোকে ষ্টেটাছ চেক কৰিব পাৰিব তাৰপিছত আকৌ ডাটা এণ্ড্ৰইড ক্লিক কৰিব তাৰপিছত একেবাৰে তলত ট্ৰেক এপ্লিকেশ্যন ষ্টেটাছ ইয়াত আপোনালোকে ক্লিক কৰি দিব ক্লিক কৰাৰ পিছত আপোনালোকে ইয়াত ষ্টেটাছ চেক কৰিব পাৰিব এনেদৰে আপোনালোকে প্ৰধানমন্ত্ৰী মাত্ৰ যোজনাৰ বাবে এপ্লাই কৰিব পাৰিব যদি আজি ভিডিঅ'টো চাই ভাল লাগিলে প্লিজ লাইক এণ্ড ছাবস্ক্ৰাইব কৰিব আৰু ওচৰতে থকা বেলাইকণটো অন কৰি দিব যাতে মই দিয়া ভিডিঅ' আপোনালোকে প্ৰথমতে পায় আজিলৈ বাই বাই